ये देश ये मेरा वतन, ये मेरा घर मेरा चमन, ये देश मरणत मानुहे मानु मेरा घर मेरा चमन सबका विकास चाहता। गहपुर सभा तो भरपूर जनता, मोदी आहिसे প্রধানমন্ত্রীক আদরণির পৰা শেষলৈকে সংগ দিলে মুখ্যমন্ত্রী সর্বানন্দ সোণোৱাল, বিত্তমন্ত্রী হিমন্ত বিশ্ব শর্মায়, মন্ত্রী বিধায়ক প্রার্থীও মোদীর কাষে কাষে। নাই রাজ্যিক বিজেপির সভাপতিহে রঞ্জিত দাস ডাঙরিয়া কোত, ইয়াত খানাপাড়াত লগত আছে অগপা সভাপতি অতুল বরাও। মোদীর মরাণর সভালে যাবলে সাজু অতুল বরা, পুয়া 9 বজাতে আহি খানাপাড়াত হাজির বরা, কিন্তু বতর বেয়া, হেলিকপ্টার উড়িব নোৱাৰিলে আকাশত, অতুল বরা যায় মানে মরাণর সভায় শেষ। এতিয়া গৈ সভাখন পুয়া নহব, দলের আমার অন্য নেতাসকল উপস্থিত থাকিব। আপনার যাত্রাটো বাতিল হয়েছে? মোর যাত্রাটো বাতিল, মরাণ যাত্রা বাতিল। ইমানলৈ মোদী গৈ উপস্থিত গহপুরত, গুৱাহাটীৰ বতৰ অকণমান উন্নত, নিৰ্ধাৰিত সময়ত গহপুৰৰ দিশে ৰাওনা ৰাজ্যিক বিজেপিৰ সভাপতি ৰঞ্জিত দাস। বতৰৰ ওপৰত ভিত্তি কৰি পেলাই কিছু সময় ৰখিবলগীয়া হ'ল, কিন্তু এতিয়া ভগৱানে এতিয়া সেয়ে দিছে, এতিয়া ক্লিয়াৰ ছিগনেল দিছে, গতিকে এতিয়া আমি হেলিকপ্টাৰে গৈ আছোঁ। কাৰণ মোৰ যিহেতু সভাখন যিহেতু গহপুৰতে আছিলে, গতিকে গন্তব্যস্থান গৈ পামগৈ ভাবিছোঁ। ভগৱানৰ ক্লিয়াৰ ছিগনেলৰ পাছত ৰঞ্জিত দাস হেলিকপ্টাৰত উঠিল। খানাপাৰা পশু চিকিৎসা মহাবিদ্যালয় খেলপথাৰ ধুলিয়ৰি কৰি হেলিকপ্টাৰ উৰিল। গহপুৰলৈ মাত্ৰ 1 ঘণ্টামানৰ বাট। কি হ'ল? আকৌ ঘূৰি আহিল ৰঞ্জিত দাসৰ হেলিকপ্টাৰ। হ'ল কি? গুৱাহাটীৰ আকাশ আকাশ যদিও ফৰকাল, কিন্তু কিছু দূৰ যোৱাৰ পিছত দেখিলে তেওঁলোকে মানে উৰাজাহাজ বা হেলিকপ্টাৰ উৰাব পৰা পজিশ্যন নাই, যাৰ কাৰণে তেওঁলোকে ক'লে যে এইটো অত্যাধিক ৰিক্স হ'বগৈ, গতিকে সেইকাৰণে পুনৰ তেওঁলোকে ঘূৰাই আনিছে। এতিয়া দেখাত এতিয়া হয়তো গুৱাহাটীত ৰ'দ আছে, কিন্তু তেওঁলোকে যিমান ওপৰত ঘূৰিলে, গতিকে তাত মই উপস্থিত হোৱা নহ'লগৈ। ভিডিঅ' জাৰ্ণেলিষ্ট আজাহাৰৰ সহযোগত ৰুবুল গগৈ, প্ৰাগ নিউজ,